Hello everyone, Adre 2.0 crash course লৈ আপোনালোকক স্বাগতম। আজি আমি কাৰেণ্ট এফেয়াৰ্ছৰ টপিক ষ্টাৰ্ট কৰিম আগষ্ট মাহৰ পৰা। আগষ্ট মাহৰ মই আপোনালোকক এটাকৈ 4টা ভিডিঅ' দিম। 4টা ভিডিঅ'ত গোটেই আগষ্ট মাহৰ কাৰেণ্ট এফেয়াৰ্ছখিনি কমপ্লিট কৰাই দিম। যিহেতু এটা ভিডিঅ'তে গোটেইখিনি দিলে ভিডিঅ'টো বহুত দীঘল হ'ব, আপোনালোকৰ আমনি পাব। চ' আজি ফাৰ্ষ্টত আগষ্ট মাহৰ এপইণ্টমেণ্টখিনি ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্টটো হ'ল এছ প্ৰমেছ এপইণ্টেড এজ ADG অফ কোষ্ট গাৰ্ড। ছেকেণ্ডটো হ'ল অনিতা ৰাণী এপইণ্টেড এডিশ্যনেল DG অফ মিলিটাৰী নাৰ্ছ ছাৰ্ভিচ। দেন থাৰ্ডটো হ'ল পাৰমিন্দৰ চোপ্ৰা এপইণ্টেড এজ এ ফাৰ্ষ্ট ওমেন CMD অফ PFC। PFC মানে পাৱাৰ ফাইনেন্স কৰ্পৰেশ্যন। তাৰ পাছৰটো হ'ল নীলকান্ত মিশ্ৰা এপইণ্টেড পাৰ্ট টাইম চেয়াৰমেন অফ UIDAI। UIDAI মানে ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়া। তাৰপিছৰটো হ'ল গভৰ্ণমেণ্ট এপইণ্টছ সঞ্জয় কুমাৰ আগৰৱাল এজ এ নিউ CBIC চেয়াৰমেন। হি ছাকচিডেড বিবেক জহৰী। Then Sachin Tendulkar recognized as national icon of election commission to boost voter participation। মানে ইলেকশ্যন কমিশ্যনৰ নেশ্যনেল আইকন এতিয়া শচীন তেণ্ডুলকাৰ, এইটো ভালকৈ মনত ৰাখি ল'ব। দেন জাষ্টিছ প্ৰকাশ শ্ৰীবাস্তৱা এপইণ্টেড এজ NGT চেয়াৰপাৰ্চন। NGT মানে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল। এইকেইটাই আছিলে ইম্পৰ্টেণ্ট আগষ্ট মাহৰ এপইণ্টমেণ্টকেইটা। এইকেইটা ভালকৈ চাই যাব। নেক্সট ভিডিঅ'ত মই এৱাৰ্ডছখিনি লৈ আনিম আগষ্ট মাহৰ। ধন্যবাদ।